নমস্কাৰ স্বাগতম জনাইছো সকলোকে আমাৰ চেনেলৰ নতুন এটা ভিডিঅলে আশা কৰো সকলোৰে ভাল আমাৰো ভাল আৰু এতিয়া 10টা বাজি গৈছে আৰু আজি দেওবাৰ আগতিকে ঘৰতে আছে সকলো ঘৰতে মানে তেও অকমান ওলাই গৈছে যেহেতু বাগানত মানুহৰ পাত তুলি আছে হেতু কাৰণে অকমান সাবলে ওলাই গৈছে ইহঁত দুটা ঘৰতে আছে আৰু কাইলে এক্সাম আছে ইহঁতৰ ইউনিট টেষ্ট আছে দুইটাৰে এখানে পঢ়িছে তাৰপিছতে আৰু ইফালে আজি বতৰটো কালি ৰ'দ দিলে আজি পুৰা বৰষুণ দিলে অকণমান আগতে এৰিছেহে বৰষুণটো পুৰা নেৰানপৰাকৈ বৰষুণ দিলে তাৰপিছতে মই জাষ্ট কাম চাম কৰি আজৰি হ'লোঁ আৰু এতিয়া মানে ৰাতিপুৱাৰ সময়ত ৰুটি খোৱা হ'ল এতিয়া ভাত বনাম তাৰপিছতে আজি মানে আলহী অহাৰ কথা আছে কোন আহে দেখুৱাম বাৰু আপোনালোকক আলহী মানে আগতে আপোনালোকে দেখা নাই মোৰ কাকো কোনো গেষ্টক বিশেষকৈ মোৰ ফালৰ কোনো গেষ্টক আপোনালোকক দেখুৱাই হোৱা নাই আজি আপোনালোকক দেখুৱাম মোৰ মামা মামা আহিছে দেৰগাঁৱৰ পৰা কালি আহিলে মাহঁতৰ ঘৰতে আছে আৰু কালি আমি গৈছিলোঁ আমাৰ ঘৰলৈও আহিছিলে চাহ তাহ খাই গ'ল তাৰপিছতে আজি মানে ভাত এসাঁজ খাবলৈ মাতিছোঁ দুপৰীয়া সময়ত কাইলৈ তেওঁ যাবগৈ হয়তো তাৰপিছতে সেয়াই আৰু ভাবিলোঁ যিহেতু বনাম আৰু কিবাকিবি স্পেচিয়েল কৰিব লাগিব স্পেচিয়েল মানে কি আৰু ছাগলী মাংস আনিব তেওঁ সেয়াকে বনাম বুলি ভাবিছোঁ তাৰপিছতে আলহী আহিব যিহেতু মাহঁতো আহিব আৰু আপোনালোকক দেখুৱাম বহুতে কৈও থাকে মাহঁতক দেখা নাই বহুত দিন বুলি আচলতে দেখুৱাবলৈ সুবিধাবোৰ তেনেকৈ নহয়গৈ আৰু পাপাই বৰকৈ ভিডিঅ'ত ওলাবলৈ ভাল নাপায় মাক এবাৰ দেখুৱাইছিলোঁ মই ভিডিঅ' এটাত তাৰপিছতে সেয়াই আৰু তো চাই থাকক আপোনালোকে আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ এনেকৈ মই এতিয়া মানে অকণমান মোৰ দেৰিয়ে হৈছে এইবোৰ বনোৱা মেলা কৰিবলৈ আৰম্ভ কৰিব হ'ল আৰু দুপৰীয়া ভাত খাবলৈ যিহেতু মাতিছোঁ চাই থাকক তেতিয়াহ'লে মই অলপ যা যোগাৰ কৰি লওঁ মাংস চাংস এইবোৰ মানে কটা কুটা কিবা কিবি আলু চালু এইবোৰ চব কৰি লওঁ তাৰপিছতে লগ পাই আছোঁ চাই থাকক এইফালে আমাৰ আইঔ এইফালে মামা আহিলে মই কৈছিলোঁ যে আলহী আহিব বুলি এইফালে মামা দেৰগাঁৱৰ পৰা আহিছে তাৰপিছতে জাষ্ট চাহ দিছোঁহে ভাত হোৱাই নাই মোৰ কৈ দিয়ক আকৌ কিবা এটা আইটেম বনাই আছে বহুত আইটেম বনাই আছে সেইকাৰণে দেৰি হৈছে বহুত ছাগলী কাটিহে আছে গতিকে খাচী আছে বৰ ডাঙৰ খাচী কাটিছে গতিকে আমি ৰৈ দিছোঁ এনেও আমি দেৰগাঁৱত আচলতে আঢ়ৈটা তিনিটাত খাওঁ ভাত গতিকে ইয়াত কোনো প্ৰব্লেম নাই ভালেই লাগিছে আহি ভাল লাগিছেনে আহি ভাল লাগিছে আজি বতৰো ঠাণ্ডা আকৌ খানাটো খোৱাৰ সময়তো এটা দৃশ্য দেখুৱাব লাগিব আইটেম বাইদেউ আহিছে ভিন্দু আহিছে তাৰপৰা মামী নাহা নাই অহা বাৰু মামীহঁত ঘৰতে আছে তাৰপিছতে এইফালে মা আৰু পাপা চাহ খাইছে চবে কৈ থাকে মাহঁতকো দেখুৱাবা বুলি কেনেকুৱা নতুন ঘৰটো নেদেখুৱাই হ'লা বুলি প্ৰথমতে দেখাইছিলোঁ যে বহুত দিন দেখুৱা নাই সেইকাৰণে আৰু আমাৰ জিলমিলে আইতামা কি কৈছে আইলেনাৰ চাইলেনাৰ আনি মোৰ দুপাত্তা আনি কি কৈছে কৈছে এইজনীয়ে জিলমিল পাৰ্লাৰত কি পাৰ্লাৰ খুলিলেছা নি জিলমিলে বহুত টেষ্টি হৈছে দেই কেকটো কোমল হৈছে মই নিজেও চাহ বেছিকে খাওঁ যে সেইকাৰণে একদম ভৰ্তিকে দি দিওঁ মানে আৰু মামাই কি বনাই আনিছে কলডিল ভাজি ন কলডিল বনাই কলডিল একেবাৰে দেৰগাঁৱৰ পৰা আনিছে দেই আচাৰটো দেখাম খুব ধুনীয়া আচাৰ বনায় আমাৰ গোটেইখিনিয়ে খাই ভাল পায় মানে সেইটো আচাৰ আৰু সেইফালে গ'লে মেলিলেও দি পঠিয়াই এতিয়া আহিছে যেতিয়া লগতে লৈ আহিছে আৰু সেয়াই আৰু কি আচাৰৰ ফেক্টৰী আছে দুইজনেই লাগে ন মামী আৰু আপুনি মেইনলি মামীয়ে বনাই নে আপুনি বনাই বাৰু কৈ দিয়কচোন আৰু কি কি ভেৰাইটিজ পায় কৈ দিয়ক আকৌ কচু পায় চেংমৰা আচাৰ পায় জলপাই পায় আম পায় এতিয়া বগৰী পাব এতিয়া কলি অমৰা বনাইছোঁ অমৰা চব বনাই আৰু কাচুন্দি সৰিয়হ এইটো কেক লৈ নাই মাংস বনোৱাই নাই প্ৰেচাৰত দিলে হৈ যাব আৰু আমাৰ বেচেৰাটোৱে পঢ়ি আছে আলহী আহিছে তথাপিও মানে উঠি যাব পৰা নাই কাৰণ মানে কাইলৈ পৰীক্ষা আৰু তাৰমানে ৰিভিজন কমপ্লিট হোৱা নাই ন সেইকাৰণে অলপ দেৰি পঢ়িলোঁ আৰু তাৰপিছতে
অলপ ৰেষ্ট লবা আৰু মই মাংস বনাই আছোঁ বোলে মাংস আহিয়ে পোৱাহি নাই কি কৈছোঁ এইফালে মই মাছ বনাই আছোঁ কোমোৰাৰ লগত মাছ মানে সবলৈকে বনোৱা নাই দেই খালি মাছটো অকল পাপালৈ বনাইছোঁ মাংস নাখায় যে আৰু পাপাই সোনকালে ভাত খায় সেইকাৰণে মানে সোনকালে বনাইছোঁ বনাই মেলি দিবলৈ আৰু কোমোৰা দাইল বইল কৰি থৈছোঁ তেল মাৰিব লাগিব আৰু আলু চালু কাটি পিঁয়াজ কাটি আদা নহৰু গুচাই সব ৰেডিয়ে কৰি থৈছোঁ আনিলে আৰু মানে বনাম আৰু এইফালে এয়া বনাই আছোঁ কোমোৰা আলু বিলাহী দি পেলাই মাছ কোমোৰা আৰু মাছৰ জোল টেঙা দি পেলাই অকণমান শেষত মানে নেমু অলপ চেপি দিম এইটো টেষ্ট গৰম দিনত খাই খুব ভাল লাগে সিজিছে আৰু মামাই কলডিল বনাই আনিছিলে বুলি কওঁ যে কৈছিলোঁ যে এইটো কলডিলৰ চব্জি বনাই আনিছে খাবৰ কাৰণে এইফালে মাংস বনাই আছোঁ ছাগলী মাংস আদা নহৰু দিছোঁ এইফালে আমি সবেই ভাত খাই আছিলোঁ তেওঁ অকণমান দেৰিকৈ খাম বুলি ক'লে সেইকাৰণে ময়ে খাই ল'লোঁ যিহেতু জিলমিলকো খোৱাবলগীয়া হয় লগতে এয়া সন্ধিয়াৰ চাহকাপ লাল চাহ বনাইছোঁ আদা আৰু তেজপাত দি পেলাই ঘৰত ৰণ আৰু ময়ে আছোঁ অকল সেইকাৰণে আমাৰ দুটাৰ কাৰণে দুকাপ চাহ বনাইছোঁ সি পঢ়ি আছে যিহেতু কাইলৈ এক্সাম আছে সেইটো কাৰণে চাই আ গিয়া বহি বহি নেকি এইফালে চাহ একাপ বনাই আনিছোঁ আলহী অথনিয়ে গ'ল মাহঁত মানে অথনিয়ে গ'ল তাৰপিছতে অলপ দেৰি শুলোঁ আজি মোৰ ইমানেই চৰ্দি লাগিছে পূৰা নাক মানে যন্ত্ৰণাই আছে ডিঙি নাক আৰু তাৰপিছতে টেবলেট আনিবলৈ কৈছোঁ এফালে তেওঁ কৈছে তাৰপৰা আহোঁতে আনিব আৰু সেই আদা দি পেলাই চাহ একাপ বনাইছোঁ দুইটালৈকে ৰণ আৰু মোৰ ৰণে পঢ়ি আছে কাইলৈ পৰীক্ষা আছে যে আৰু জিলমিলৰো কাইলৈ পৰীক্ষা আছে কিন্তু তাই গ'ল বাৰ্থডে খাবলৈ দেউতাকে লগ ধৰি দিয়া তাই মানে একদম যাওঁ যাওঁ তৎ নাই তো সেই কথা নুশুনিলে তাই গ'লগৈ বাৰ্থডে খাবলৈ আহিব বাৰু সোনকালে আহি পাবহি তাৰপিছতে এনেও সৰু ল'ৰা ছোৱালী ইমান বেছি পঢ়িবলৈ নাথাকেও তাই বাৰু কমপ্লিটে হৈ আছে সেইকাৰণে গ'ল আৰু আৰু তাকে আমি দুটাই বোলো চাহ একাপ খাই লওঁ চৰ্দি লাগি আছে যিহেতু সেইকাৰণে আৰু কেকটো ৰণ ভাল আছিল নে গৈ দিয়া কেক বনাইছিলোঁ শেষেই হ'ল কালি বনালোঁ মাহঁতৰ ঘৰত দিলোঁ তাৰপিছতে ইটো সিটোকে খাওঁতে খাওঁতে মানে আলহী আহোঁতেও দিলোঁ তো খতম মানে আকৌ বনাব লাগিব আৰু সেয়াই চাহকাপ খাই লওঁ আৰু তাৰপিছতে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই Bye.